পেছাব কৰিব ইজন ল'ৰাৰ নামি গৈছে, সেই ল'ৰাজন ইমেলখনৰ পৰা এটা ল'ৰা নামি আহি মোৰ মূৰত মানে গান থৈ মোক কৈছে মোবাইলটো দে। গান পইণ্টত ড্ৰাইভাৰৰ পৰা গাড়ী লুটিও সাৰিব নোৱাৰিলে ডকাইতৰ দল। কমলপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰিলে গাড়ী, গ্ৰেপ্তাৰ কৰিলে দুই ডকাইত কমল ডেকা আৰু উৎপল নাথক। দেওবাৰে সন্ধিয়া টাৰ্গেটৰ সন্ধানত জালুকবাৰী ফ্লাইঅভাৰৰ ওচৰে পাজৰে টিঘিল ঘিলাই ফুৰিছিল কমল ডেকা আৰু উৎপল নাথ। একে ঠাইতে যাত্ৰীৰ অপেক্ষাত ৰৈ থকা গাড়ী চালক ৱাছিম আলমৰ কাষ চাপি ৰঙিয়ালৈ বুক কৰিছিল গাড়ীখন। 1700 টকাৰ বন্দোবস্তিৰে সন্ধিয়া 8:30 বজাৰ ভিতৰত জালুকবাৰীৰ পৰা ওলাইছিল ৱাছিমৰ গাড়ী। তাৰপিছত ক'লে গাড়ী পোৱা নাই, আমি আমাৰ সেইফালৰ গাড়ী কিছুমান যায় দে, সেইটো কাৰণে সুধিলোঁ এনেকৈ ক'লে। তাৰ মই বোলো যাব পাৰিম কিন্তু ৰিজাৰ্ভ কৰিব লাগিব। কৈছে কিমান টকা লাগিব? মই বোলো 1800 টকা লাগিব। তাৰ ক'লে ঠিক আছে ৰখক অকণমান টাইম, আমি কথা পাতি কৈ আছোঁ, দুজনে ডিছকাছ কৰিব গ'লোঁ। ডিছকাছ কৰি আহি অলপ পিছত কৈছে দাদা বোলো কিবা এটা মিলাই লৈ ল'ব। বোলো ঠিক আছে হ'ব দিয়া, বোলো টকা 100 কমাই দিবা, 1700 টকা দি দিবা। ৰঙিয়া পোৱাৰ পূৰ্বে এজনক বোৰকাত নমাবলৈ চাংচাৰীৰ কমলপুৰ পথেৰে ৱাছিমে সোমোৱাই দিব লগা হ'ল গাড়ী। কিছুদূৰ আগবাঢ়ি গৈ বৰুৱাজানি পাওঁতেই প্ৰস্ৰাৱ কৰাৰ চলেৰে গাড়ীৰ পৰা নামিল এটা ডকাইত। তেতিয়াই নিজান পথেৰে আহি ৰোৱা এখন ইন'ভাৰ পৰা নামি আহিল এটা পিষ্টলধাৰী যুৱক। ৱাছিমৰ মূৰত পিষ্টল টোৱাই তিনিওটাই মোবাইলৰ সৈতে কাঢ়িনিলে AS01QC7789 নম্বৰৰ গাড়ীখন। পেচাব কৰিব যাম বুলি কৈ গাড়ীখন ৰাখি অলপ পিছতে মোৰ পিছফালে এখন ইন'ভা আহি ৰখিছে। ইন'ভাখনৰ পৰা এটা ল'ৰা আহি পেলাই যিটো ল'ৰা পেচাব কৰিব ইজন ল'ৰাৰ নামি গৈছে, সেই ল'ৰাজন ইন'ভাখনৰ পৰা এটা ল'ৰা নামি আহি মোৰ মূৰত মানে গান থৈ মোক কৈছে মোবাইলটো দে। তাৰপিছত মই মোবাইলটো দিছোঁ, মোবাইলটো লৈ মোক গাড়ীত চাবিটো এৰি থৈ মোক গাড়ীৰ পৰা নামিব কৈছে। মই গাড়ীৰ পৰা চাবিটো এৰি থৈ নামিছোঁ, সিহঁতে মোক গাড়ীটো লৈ পলাই দিছোঁ। নিজান পথত দৌৰি দৌৰি এখন দোকান পোৱাৰ পাছতেই যেন সৰগ ঢুকি পালে ৱাছিমে। এজনৰ পৰা ফোন কৰি আৰক্ষীক জনোৱাৰ পাছতেই ক্ষিপ্ৰগতিৰে আৰম্ভ হ'ল তদন্ত। নিশাৰ ভাগত GPS লোকেশ্যন চাই আৰক্ষীয়ে উদ্ধাৰ কৰি গ্ৰেপ্তাৰ কৰিলে বাইহাটা চাৰিআলিৰ ভোমলাহাটীৰ কমল ডেকা আৰু কমলপুৰৰ কোকেৰিয়া নাথ চুবুৰীৰ উৎপল নাথক। উপস্থিত বুদ্ধি আৰু সাহসৰ গুণতেই নিশাৰ ভিতৰতে ৱাছিম আলমে উভতাই পালে ডকাইতে লুটি নিয়া গাড়ীখন। বাইহাটা চাৰিআলিৰ পৰা শ্ৰীমন্ত দাস, News18 অসম নৰ্থ ইষ্ট।